নমস্কাৰ, স্বাগতম জনাইছোঁ। ডিচি অফিচত জুনিয়ৰ এছিষ্টেণ্টৰ বহুতো পদ খালী। নমস্কাৰ বন্ধুসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন ধৰণৰ চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন ধৰণৰ তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয়। ডিচি অফিচত বহুতো জুনিয়ৰ এছিষ্টেণ্টৰ পদ খালী হৈছে। যদিহে আপুনি এই পদত এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো শেষলৈ ভালদৰে চাব আৰু তাৰ লগতে যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। অসম চৰকাৰৰ পুনৰ চাকৰি মুকলি হৈছে। এইবাৰ ডিচি অফিচত বহুতো জুনিয়ৰ এছিষ্টেণ্টৰ পদ খালী। ব'লক চাই লওক এই কোনখন ডিষ্ট্ৰিক্টত এই পদসমূহ খালী হৈছে আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ লাষ্ট ডেটসমূহ কেতিয়া। আপোনালোকে পদসমূহ দেখা পাইছে, জুনিয়ৰ এছিষ্টেণ্টৰ পদৰ সংখ্যা আছে 5টা, আনৰিজাৰ্ভ আছে 3টা, OBC 1টা, ST হিলছ আৰু ST প্লেনছৰ এটাও নাই আৰু SC সকলৰ কাৰণে এটা ৰিজাৰ্ভেশ্যন আছে। যদিহে ST হিলছ আৰু প্লেনছসকলে এপ্লাই কৰিব বিচাৰে তেওঁলোকে আনৰিজাৰ্ভ কেটেগৰী এপ্লাই কৰিব পাৰিব যদিহে কৰিব বিচাৰে। আৰু ইয়াৰ কাৰণে আপোনালোকৰ ডিগ্ৰী পাছ হ'ব লাগিব আৰু আপোনালোকৰ কম্পিউটাৰ নলেজ হ'ব লাগিব। কম্পিউটাৰ চাৰ্টিফিকেটৰ কথা উল্লেখ কৰা নাই, কম্পিউটাৰ নলেজ হ'লেই আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। লগতে আপোনালোকৰ ইয়াত পে স্কেল দিয়া হৈছে 14,000 টকাৰ পৰা 60,500 টকালৈ আৰু গ্ৰেড পে দিয়া হৈছে 6,200 টকা আৰু প্লাছ বাকী যিসমূহ সা সুবিধা পোৱা হয় সা সুবিধাসমূহ আপোনালোকে লাভ কৰিব। আৰু ইয়াৰ লাষ্ট ডেট হৈছে এপ্লাইৰ লাষ্ট ডেট হৈছে আপোনালোকৰ 18 মাৰ্চ 2020। আৰু ইয়াৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা লাগিব ডিগ্ৰী পাছ বুলি ক'লোৱে আৰু বয়সৰ সময়সীমা 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত হ'ব লাগিব আৰু বয়সৰ ঊৰ্ধসীমা ৰিলেক্সেশ্যন আপোনালোকক চৰকাৰী ৰোল হিচাপে দিয়া হ'ব। তাৰপৰা আপোনালোককে এইখিনি এপ্লাই কৰিবৰ কাৰণে আপোনালোকক লাগিব অফলাইন আপোনালোকে এপ্লাই কৰিব পাৰিব। অফলাইন এপ্লাই কৰিবৰ কাৰণে আপোনালোকক দৰকাৰ হ'ব আপোনাৰ সকলো ডকুমেণ্টছৰ ছেল্ফ এটেষ্টেড, লগত 3 কপি ফটো আৰু এনভেলপটো আপোনালোকে ডাঙৰ এনভেলপ ল'ব আৰু এটা ছেল্ফ এটেষ্টেড ল'ব য'ত ₹10 আপোনালোকক ইয়াত লগাব কোৱা হৈছে পোষ্টেল ষ্টাম্প। চ' আপোনালোকে 5x11 ইঞ্চিৰ এটা সৰু মানে এনভেলপ ল'ব, আপুনি ছেল্ফ এটেষ্টেড হিচাপে পঠিয়াব, লগত 10 টকাৰ তাত আপোনালোকে টিকেট লগাই দিব আৰু 5 টকা টিকেট নহয় 10 টকাৰ টিকেট লগাই দিব। আৰু এই পদসমূহ মুকলি হৈছে ডিমা হাছা হাফলঙত মুকলি হৈছে। যদিহে আপোনালোকে এপ্লাই কৰিব বিচাৰে এই এপ্লাইখিনি কৰিব পাৰে DC অফিচ ডিমা হাছা হাফলং। আৰু কোনটো এড্ৰেছত পঠিয়াব মই এড্ৰেছটো দেখাই দিছোঁ তলফালে গৈ। আৰু এড্ৰেছটো আপোনালোকে এই এড্ৰেছটোত পঠিয়াব লাগিব, ডেপুটি কমিশনাৰ ডিমা হাছা হাফলং এই এড্ৰেছটোত পঠিয়াব লাগিব আৰু লাষ্ট ডেট আছে 18/8/2020। চ' ইয়াৰ ফুল এড্ৰেছটো আপোনালোকে ইয়াত চাই ল'ব পাৰিব আৰু লগতে আপোনালোকৰ বাকীখিনি ডিটেইলছ তেওঁলোকে পেপাৰত মেনশ্যন কৰিব যেতিয়া আপোনালোকৰ এক্সাম ডেট হয় কি কথা, এই গোটেই বস্তুখিনি আপোনালোকৰ তাত মেনশ্যন কৰিব। ইয়াকৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ধন্যবাদ। জয় অসম।